বিশ্বনাথৰ সাধাৰণ এক পথ দুৰ্ঘটনাক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। ক্ষুব্ধ ৰাইজে ভাঙি লণ্ডভণ্ড কৰিছে এখন ট্ৰেভেলাৰ। তেজপুৰৰ পৰা বিশ্বনাথ চাৰিআলি অভিমুখী আছিল আইজনী নামৰ ট্ৰেভেলাৰখন। দেওবাৰে নিশা অৰ্থাৎ কিছু সময় পূৰ্বে সংঘটিত হৈছে এই ঘটনা। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে অহা আৰক্ষীলৈও জনতাই শিলগুটি নিক্ষেপ কৰিছে। শিলগুটিৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন আৰক্ষী কনষ্টেবল। ইয়াৰ পাছতে আৰক্ষীয়ে লাঠি চালনা কৰিবলগীয়া হৈছে। 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আবদ্ধ হৈ পৰিছে শ শ যান বাহন। উল্লেখ্য যে ট্ৰেভেলাৰখনে সাধাৰণ এজন চাইকেল আৰোহীক খুন্দিয়াই গুৰুতৰভাৱে আহত কৰিছিল আৰু এই ঘটনাৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে বিশ্বনাথৰ সাধাৰণ।